ক্লাছ এইটৰ অনুশীলনী 15.1টো আজি আলোচনা কৰিম। গোটেইকেইটা প্ৰশ্ন মই এটা ভিডিঅ'তে আলোচনা কৰিম, গতিকে মন দি চোৱা। 1 নম্বৰ দিছে, এখন গাড়ী লখিমপুৰৰ পৰা গুৱাহাটীলৈ গৈছিল। তলৰ চিত্ৰত দূৰত্ব আৰু সময়ৰ ৰেখা লেখডাল দেখুওৱা হৈছে। লেখডাল অধ্যয়ন কৰা আৰু তলৰ প্ৰশ্নবোৰ উত্তৰ দিয়া। প্ৰথমতে আমি লেখডাল কি বুজি লওঁ আহা, তাৰপিছতহে প্ৰশ্নখিনি চাম। এডাল লেখ, লেখডাল ক'ত অঁকা হৈছে? অ' এক্স অক্ষ আৰু অ' ৱাই অক্ষৰ মাজত লেখডাল অঁকা হৈছে। এডাল অ' এক্স অক্ষ, এডাল অ' ৱাই অক্ষ। সদায় ভূমিৰ ফালে অঁকাডাল অ' এক্স অক্ষ আৰু লম্বভাৱে অঁকাডাল অ' ৱাই অক্ষ। অ' এক্স অক্ষত সময় নিৰ্দেশ কৰিছে, অ' ৱাই অক্ষত দূৰত্ব নিৰ্দেশ কৰিছে। অ' এক্স অক্ষত সময় নিৰ্দেশ কৰিছে 7 AM, 8 AM, 9 AM, 10 AM। এটা এটা ঘৰত এঘণ্টা এঘণ্টা গৈছে চোৱা, যিটো এটা ঘৰ গৈছে 7টা বজাৰ পৰা 8টা বাজিছে, এটা ঘৰ গৈছে 8টা পৰা 9টা বাজিছে। ঠিক তেনেদৰে দূৰত্ব চোৱা, 50 কিলোমিটাৰ, 100 কিলোমিটাৰ, 150 কিলোমিটাৰ, তাৰমানে এটা ঘৰে 50 কিলোমিটাৰকৈ নিৰ্দেশ কৰিছে। ঠিক আছে, আৰু এতিয়া লেখডাল চোৱা, লেখডালত প্ৰতিটো বিন্দুত দাগ দিয়াখিনি চোৱা, এইটোত বেছি দাগ দিছে, এইটোত বেছি দাগ দিছে, এইটো বেছি দাগ দিছে। এইটো চোৱা, লেখডালে জিৰ'ৰ পৰা বাঢ়ি গৈ আছে নহয়, এই দাগটোত চোৱা, এই দাগটোৰ পৰা এক্স অক্ষলৈ টানা, এক্স অক্ষত কেইটা বাজিছে? 8টা বাজিছে। ৱাই অক্ষলৈ টানা, কিমান কিলোমিটাৰ গৈছে? 50 কিলোমিটাৰ, তাৰমানে 8টা বজাত 50 কিলোমিটাৰ গৈছে। আকৌ লেখডাল আগবাঢ়িছে চোৱা, এইটো বিন্দুত দাগ দিছে, এই বিন্দুটো চোৱা, এক্স অক্ষলৈ টানা 9টা বাজিছে, ৱাই অক্ষলৈ টানা 100 কিলোমিটাৰ দূৰত্ব গৈছে। ঠিক তেনেদৰে বুজি পালা নহয়, সেনেকৈ কিমান গৈছে লেখডালে? এতিয়া শেষৰ বিন্দুটো ক'ত শেষ হৈছে? ইয়াত শেষ হৈছে। এই বিন্দুটোৰ পৰা এক্স অক্ষলৈ চোৱাচোন, কেইটা বাজিছে? 3 PM, 3টা বাজিছে। ৱাই অক্ষলৈ চোৱা, ক'ত ৰখিছেগৈ, কিমান কিলোমিটাৰ ৰখিছেগৈ? এইটো 350, এইটো 400, 350 আৰু 400 মাজৰ বিন্দুটো হৈছে 370 কিলোমিটাৰ। ঠিক আছে, এতিয়া কুৱেশ্যনখিনি চাওঁ। কুৱেশ্যনখিনি চোৱা, অক্ষ দুডালে কি কি তথ্যৰ নিৰ্দেশ কৰিছে? ক'লোৱে অক্ষ দুডালে অ' এক্স অক্ষৰ সময়, অ' ৱাই অক্ষৰ দূৰত্ব কিলোমিটাৰত নিৰ্দেশ কৰিছে। তাৰপিছত গাড়ীখনে মুঠতে কিমান সময়ত কিমান দূৰত্ব ভ্ৰমণ কৰিলে? লেখডাল চোৱা, ক'ত একেবাৰে শেষ হ'ল? ইয়াত শেষ হ'ল। গাড়ীখনে 3 PM-ত শেষ হ'ল, 7টা বজাৰ পৰা 3টা বজালৈকে চলিলে, মুঠ কেইঘণ্টা চলিলে? 7ৰ পৰা 8লৈ 1, 2, 3, 4, 5, 6, 7, 8 ঘণ্টা চলিলে। আৰু কিমান কিলোমিটাৰ? ৱাই অক্ষলৈ টানা 375 কিলোমিটাৰ চলিলে। 3 নম্বৰ, কোনখিনি সময়ত গাড়ীখনৰ বেগ বেছি আছিল? এতিয়া লেখডাল চোৱা 7টা বজাৰ পৰা 11টা বজালৈকে সমান সমান দূৰত্ব গৈছে। ঠিক আছে, 11টা বজাৰ পৰা 12টা বজালৈকে ৰখি আছে গাড়ীখন, 200 কিলোমিটাৰতে ৰখি আছে। আকৌ 12টা বজাৰ পৰা 1টা বজালৈকে বেছি দূৰত্ব গ'লনে? ক'ত? ইয়াত 12টা বজাত আছিলে 200 কিলোমিটাৰ আৰু 1টা বজাত একদম 300 কিলোমিটাৰ পাই গ'ল। তাৰমানে লেখডাল ইয়াত বাঢ়ি গৈছে, ক'ৰ পৰা ক'লৈকে বাঢ়িছে? 12টা বজাৰ পৰা 1টা বজাত গাড়ীখনৰ বেগ বেছি আছিল, সিমানেই বুজি থোৱা। 4 নম্বৰ, গাড়ীখন বাটত ৰৈছিল নে? হয় ৰৈছিল, ইয়াত ৰৈছিল নহয়, লেখডাল লিখিছে নাই, একেটাতে আছে। যদি ৰৈছিল কিমান সময় বাৰু ৰৈছিল? 1 ঘণ্টাৰ বাবে ৰৈছিল, 11টা বজাৰ পৰা 12টা বজালৈকে ৰৈছে। 5 নম্বৰ, কোনখিনি সময়ত গাড়ীখনৰ বেগ সমান আছিল? 7টা বজাৰ পৰা 11টা বজালৈকে গাড়ীখন সমান সমান বেগত গৈছে, 50, 50, 50, 50 গৈছে। ঠিক আছে, তাৰপিছত আকৌ 1টা বজাৰ পৰা 2টা বজালৈকে আকৌ 50 কিলোমিটাৰ গৈছে। তাৰমানে গাড়ীখনৰ বেগ ক'ত ক'ত সমান আছিল? 7টা বজাৰ পৰা 11টা বজালৈ আৰু 1টা বজাৰ পৰা 2টা বজালৈ। ঠিক আছে, এতিয়া 2 নম্বৰটো আলোচনা কৰিব পৰা হ'লোঁ। 2 নম্বৰ, এখন গৃহস্থীৰ যোৱা ছমাহৰ বিদ্যুতৰ বিলৰ ৰেখা লেখডাল শিপিঠিত দিয়া ধৰণৰ লেখডাল অধ্যয়ন কৰা আৰু তলৰ প্ৰশ্নকেইটা উত্তৰ দিয়া। লেখডাল প্ৰথমতে চাই লওঁ, এডাল অ' এক্স অক্ষ, এডাল অ' ৱাই অক্ষ। অ' এক্স অক্ষই মাহ নিৰ্দেশ কৰিছে, অ' ৱাই অক্ষই ইউনিট নিৰ্দেশ কৰিছে, বিদ্যুতৰ বিল ইউনিটত জোখা হয়, হয়নে? তাৰপিছত এপ্ৰিল মাহত কিমান বিল আহিছিল? 150 ইউনিট, মে' মাহত 90 ইউনিট, ছেপ্টেম্বৰ মাহত 60 ইউনিট, সেনেকৈ চাম। এতিয়া প্ৰশ্নখিনি চাওঁ, লেখডালে কি তথ্য উপস্থাপন কৰিছে, কি তথ্য উপস্থাপন কৰিছে? এঘৰ মানুহৰ কেইমাহৰ বিল, কেইমাহৰ বিল বুলি প্ৰশ্ন দিছিলে, ছমাহৰ বিল। এঘৰ মানুহৰ ছমাহৰ বিল বা ছমাহৰ বিদ্যুতৰ ইউনিট নিৰ্দেশ কৰিছে, 1 নম্বৰ প্ৰশ্নটো উত্তৰ। 2 নম্বৰ প্ৰশ্ন, ৱাই অক্ষয় কি নিৰ্দেশ কৰিছে? এডাল ৱাই অক্ষ কি নিৰ্দেশ কৰিছে? বিদ্যুতৰ ইউনিট নিৰ্দেশ কৰিছে। 3 নম্বৰ চোৱা, কোন মাহত বেছি ইউনিট বিদ্যুৎ খৰচ হৈছিল? লেখডাল একেবাৰে ওপৰলৈ কৈছে, ক'ত ওপৰলৈ গৈছে? ইয়াত ওপৰলৈ গৈছে। কোন মাহত? জুন মাহত বেছি ইউনিট খৰচ হৈছিল, যদি সুধে কিমান ইউনিট খৰচ হৈছিল? 240 ইউনিট। ঠিক আছে,
ছয় নম্বৰ আটাইতকৈ কম ইউনিট বিদ্যুৎ খৰচ হোৱা মাহ কোনটো? লেগডাল চোৱা, আটাইতকৈ কম বুলি কৈছে মানে আটাইতকৈ তললৈ ক'ত আহিছে, ইয়াত আহিছে কোন মাহত, ছেপ্টেম্বৰ মাহত, যিহেতু মাহ কোনটোৱে নিৰ্দেশ কৰিছে, অ' এক্স অক্ষয়, মাহ বুলি ক'লে আমি তললৈ আহিব লাগিব, মাহটো ক'ত আছে, ইয়াত আছে, গতিকে তললৈ আহিব লাগিব। ছেপ্টেম্বৰ মাহত কম ইউনিট খৰচ হৈছে, যদি বোলে কিমান খৰচ হৈছে, বোলে 60 ইউনিট খৰচ হৈছে। সমান সমান ইউনিট খৰচ বিদ্যুৎ খৰচ হোৱা মাহকেইটা কি কি চোৱা, লেগডাল ক'ত ক'ত সমান আছে বাৰু, লেগডাল এইটো আৰু এইটো সমান আছে, ইয়াত ইয়াতো 150, ইয়াতো 150, এইটো কোন মাহ, এপ্ৰিল মাহ, এইটো কোন মাহ, আগষ্ট মাহ, হয় এপ্ৰিল আৰু আগষ্ট মাহত সমান সমান ইউনিট খৰচ হৈছিল, বুজি পাইছা? তিনি নম্বৰটো চোৱা, এই একেবাৰে ইজি আৰু মানে এইবিলাক। তিনি নম্বৰ, কোনো এখন বিদ্যালয়ৰ বিভিন্ন খেল ভাল পোৱা 100 জন ছাত্ৰ ছাত্ৰী এডাল ৰেখালেখ তলত দিয়া আছে, লেগডাল অধ্যয়ন কৰা আৰু তলৰ প্ৰশ্নবোৰ উত্তৰ দিয়া। লেগডাল প্ৰথমতে অধ্যয়ন কৰা, এডাল অ' এক্স, এডাল অ' ৱাই, অ' এক্সে কি নিৰ্দেশ কৰিছে, খেলৰ নাম যেনেকৈ ক্ৰিকেট, কাবাডী, দৌৰ, জাম্প ইত্যাদি, অ' ৱাই একে কি নিৰ্দেশ কৰিছে, ছাত্ৰ ছাত্ৰীৰ সংখ্যা। ঠিক আছে, প্ৰথমতে চাওচোন এই ক্ৰিকেট লেগডালে প্ৰথমতে গোল চিন্তা বিন্দুকেইটা চাই লওঁ, এইটো বিন্দুৰ কাৰণে ক্ৰিকেট, তললৈ আহা, এইটো বিন্দুৰ কাৰণে ক্ৰিকেট, আৰু যদি এক্স এক্ষলৈ আহিলে ক্ৰিকেট পাম, ৱাই এক্ষলৈ যোৱা কিমান পাম, 20, মানে ক্ৰিকেট ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 20, বুজি পাইছেনে? এইটো বিন্দু চোৱা, প্ৰতিটো বিন্দু চাব পাৰোঁ আমি, এই বিন্দুটোৰ কাৰণে খেলৰ নাম কোনটো জানিবলৈ এক্স এক্ষলৈ আহিব লাগিব, যিহেতু এক্স এক্ষয় খেলৰ নাম নিৰ্দেশ কৰিছে, এক্স এক্ষলৈ অহা ফুটবল, ৱাই এক্ষলৈ যোৱা কিমানজন ছাত্ৰ ছাত্ৰীয়ে ভাল পায়, 25 জন, মানে ফুটবল ভাল পায় 25 জন ছাত্ৰ ছাত্ৰীয়ে। কুৱেশ্যন আনচাৰখিনি চোৱা, এক নম্বৰ, লেগডালত কিমানটা খেলৰ তথ্য দিয়া আছে, হিচাপ কৰা, এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছটা, সাতটা, সাতটা খেলৰ নাম দিয়া আছে, খেলৰ তথ্য দিয়া আছে। দুই নম্বৰ, আটাইতকৈ বেছি সংখ্যকে ভাল পোৱা খেলবিধ কি, লেগডাল আটাইতকৈ ওপৰলৈ ক'লৈ গৈছে, ইয়ালৈ গৈছে কি খেল, ফুটবল খেল। তিনি নম্বৰ, একেবাৰে কম সংখ্যকে ভাল পোৱা খেলবিধ কি, লেগডাল আটাইতকৈ তললৈ ক'ত আহিছে, ইয়াত আহিছে কি খেল, এইটো বেডমিণ্টন খেল। ঠিক আছে, চাৰি নম্বৰ চোৱা, সমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ভাল পোৱা খেল কেইবিধ কি কি, লেগডাল ক'ত ক'ত সমান হৈ আছে, ইয়াত আৰু ইয়াত, ইয়াতো 10 হৈ আছে ছাত্ৰ ছাত্ৰীৰ সংখ্যা, আৰু ইয়াতো 10 হৈ আছে, ইয়াত কাবাডী আৰু জাপ সমান সংখ্যকে ভাল পায়, 10 জনে ভাল পায়, আৰু ইয়াত আৰু ইয়াতো সমান হৈ আছে, ইয়াৰ কাৰণে দৌৰ আৰু এইটোৰ কাৰণে সংগীত, দৌৰ আৰু সংগীতো সমান সংখ্যকে ভাল পায়, যদি সুধো কিমানে ভাল পায়, এইফালে মই একফালে আনিছোৱা 15 জনে ভাল পায়, আশা কৰিছোঁ বুজি পাইছা আৰু দেই। চাৰি নম্বৰ, এখন চিকিৎসালয়ত এটা সপ্তাহত জন্ম হোৱা শিশুৰ সংখ্যা কাষৰ ৰেখা লেখত দেখুওৱা হৈছে, লেগডাল অধ্যয়ন কৰা আৰু তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া। লেগডাল চোৱা, এক্স অক্ষয় কেই নিৰ্দেশ কৰিছে, বাৰ, ৱাই অক্ষয় শিশুৰ সংখ্যা। প্ৰথমতে আমি যিকোনোটা বিন্দু লওঁ, এই বিন্দুটোকে লৈছোঁ, গোলচিন্তা বিন্দুটো, এই বিন্দুটো চোৱা, এই বিন্দুটোৰ কথা জানিবলৈ হ'লে আমি প্ৰথমতে এই বিন্দুটোৰ পৰা এক্স অক্ষলৈ টানা, কি বাৰ আছিলে সেইদিনা, শুকুৰবাৰ, ৱাই অক্ষলৈ টানা, কিমানজন শিশুৰ জন্ম হৈছিল, 8 জন শিশুৰ, অ'কে। এক নম্বৰটো, লেগডালত এক্স অক্ষয় কিহৰ নিৰ্দেশ কৰিছে, এক্স অক্ষয় 12ৰ নিৰ্দেশ কৰিছে, সপ্তাহটোত আটাইতকৈ বেছি শিশু জন্ম হোৱা দিন কোনটো, লেগডাল আটাইতকৈ ওপৰলৈ ক'ত গৈছে, ইয়াত গৈছে, হয় নাই, কোনটো বাৰত, তললৈ আনা, এক্স অক্ষলৈ আনা, শনিবাৰত, ঠিক আছে, কিমানজন, এইটো 14 হ'লে এইটো 15 জন, ঠিক আছে, এটা এটাকৈ গৈছে, চ এটা ঘৰে এক বুজাইছে, এটা ঘৰে এক বুজাইছে, দুটা ঘৰে দুই বুজাইছে, সেনেকুৱা হৈছে। তিনি নম্বৰ, কোনটো বাৰত আটাইতকৈ কম সংখ্যক শিশুৰ জন্ম হৈছিল, লেগডাল আটাইতকৈ তললৈ ক'ত আহিছে, এইটো কোনটো বাৰত, বৃহস্পতিবাৰ। চাৰি নম্বৰ, সপ্তাহটোত মুঠতে কিমানটি শিশুৰ জন্ম হৈছিল, হিচাপ কৰা, কিমানটি শিশুৰ জন্ম হৈছিল, ৰ'বা ক'ত হিচাপ কৰিম, ইয়াতে চোৱা, আমি কাগজখন লৈছোঁ আৰু, সোমবাৰে কিমানটি জন্ম হৈছিল, 10 জন, মঙলবাৰে কিমানটি জন্ম হৈছিল, এইটো 6 হ'লে এইটো 8, এইফালে আনা, 7 জন, বুধবাৰে কিমানজন জন্ম হৈছিল, এইটো বুধবাৰৰ বিন্দু, বুধবাৰে কিমানজন জন্ম হৈছিল, ৱাই এক্ষলৈ যোৱা, 12 জন, ঠিক আছে, বৃহস্পতিবাৰে কিমানজন জন্ম হৈছিল, ৱাই এক্ষলৈ যোৱা, 3 জন, শুক্ৰবাৰে কিমানজন জন্ম হৈছিল, ৱাই এক্ষলৈ যোৱা, 8 জন, শনিবাৰে কিমানজন জন্ম হৈছিল, ৱাই এক্ষলৈ যোৱা, 15 জন, তাৰপিছত দেওবাৰ, দেওবাৰে কিমানজন জন্ম হৈছিল, এইটো 4 হ'লে এইটো 5 জন, ঠিক আছে, এইকেইটা প্লাছ কৰি দিবা, 60 ওলাব, ঠিক আছে, তাৰমানে কি, সপ্তাহটোৰ মুঠতে কিমান শিশু জন্ম হৈছিল, 60 জন শিশু জন্ম হৈছিল। বাকী বাহিৰৰ শব্দবিলাকক কাণসাৰ দিব নালাগে, বৰষুণ চৰষুণ দি আছে, সেইবুলি আমি নপঢ়াকৈ যেন থাকিব পাৰিম। যদি বুজি পাইছা লাইক কৰিবা, আৰু
চাবা অকল তোমালোকে বুজিবলৈ নহ'ব, তোমালোকৰ লগৰবোৰো বুজি পাব লাগিব। সেইকাৰণে লগৰবোৰলৈ শ্বেয়াৰ কৰি দিবা, কিজানি সিহঁতেও বিচাৰি আছে এনেকুৱা এটা ভিডিঅ' পোৱা হ'লে, মই বুজি পোৱা হ'লে, কোনোবাই বুজাই দিয়া হ'লে। ঠিক আছে, বাই বাই।